মই অমৰে মোৰ ইউটিউব চেনেল এন মিচেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ আগত এটা পাৰ্চেল আহিছিল এমাজনৰ পৰা, এইটো মই এইটো আনবক্সিং কৰিম। আহকচোন তেনেহ'লে ভিডিঅ'টোলৈ আগবাঢ়ো। এইটো ইয়াৰ ভিতৰত কি আছে চাওঁ এবাৰ। এইটো ইডালে ডাল ডি এছ এল আৰ কেমেৰা ট্ৰাইপড হয়, ডি এছ এল আৰ ষ্টেণ্ড, আৰু কোম্পানীটো হ'ল ডিজিটেক। আপোনাৰ দেখিছে ডিজিটেক। এতিয়া মই উলিয়াইছোঁ এইটো। এইটো ইয়াৰ মেইন প্ৰডাক্ট, এইটো চাই লওক, মই দেখুৱাইছোঁ। ইয়াৰ লগতে মোৰ আৰু এটা আহিছে প্ৰডাক্ট। সেইটো মই এতিয়া আমি ইয়াৰ ভিতৰত থকা কণ্টেণ্টটোলৈ আমি আগবাঢ়িছোঁ। এতিয়া কি আছে আমি চাওঁ। ফাৰ্ষ্ট আপোনালোকৰ এইটো খালী ইয়াত একো নাই, এইটো পেলাই দিম। এইটো এটা পলিচি পেলাই দিম। অপেক্ষাত মই আজি বহুত দিনৰ পৰাই ৰৈ আছিলো এইডাল। ইয়াত আপোনাৰ কি আছে কি নাই আপোনালোকৰ ভিডিঅ'ত মই দেখাব। এইডালেই ট্ৰাইপডডাল, এইডাল আপোনাৰ ছয় ফুটলৈ আপোনালোকে ওখ কৰিব পাৰিব। এইটো ছয় ফুটলৈ হয় ওখ। আৰু ইয়াতে আপোনাৰ এইকেইটা পিন আছে, নটকেইটা, এইটো আপোনাৰ নট খুলিব পাৰিব। এইটো নট খুলি এইটো নিজৰ সুবিধামতে দীঘল কৰি চুটি কৰি ল'ব পাৰে আপোনাৰ ভিডিঅ' কৰাৰ সময়ত। এইটো কৰি ইয়াত নটচটো এইটো টানি দিব পাৰে, এইটো টানি দিব পাৰে, এইটো আপোনাৰ নিজৰ সুবিধামতে কৰি দিব পাৰে। এইটো এটা পাৰ্চেল আহিছিলে, আহকচোন পাৰ্চেলটোৰ ভিতৰত কি আছে চাওঁ। প্ৰথমতে মই কেঁচিখন লৈ পাৰ্চেলটো অপেন কৰিছোঁ। এইটো আৰু কি বাৰু, এইটো হৈছে মোবাইল হোল্ডাৰ। এইটো আনিছোঁ, ইয়াত থৈ লৈছোঁ। এতিয়া আহিছে এইটো ষ্টেণ্ডটো। এইটো দাম লৈছিলে ইয়াৰ প্ৰায় 500 টকা। ব্ৰেণ্ডটো হৈছে চলভি, ভাল বুলি গম পালোঁ, মোৰ এজন ফ্ৰেণ্ডে ৰিকমেণ্ড কৰিছে। আৰু এইটো কেনেকৈ কৰিব লাগে খুলিব লাগে আপুনি চাওক। এইটো অইন হোল্ডাৰবিলাকতকৈ এইটো বহুতখিনি ভাল, সুবিধাজনক হয়। মোৰ এটা মোবাইল আছে, মই আপোনালোকক দেখুৱাইছোঁ। এইটো মোবাইলটো ইয়াতে আপোনালোকে যেতিয়া লগাব লগা হ'ব তেতিয়া এইটো অকণমান ঢিলাই দিব। এইটো হৈছে বৰ ধুনীয়াকৈ ফিটিং হ'ব, কিন্তু এইটো ধুনীয়াকৈ ফিটিং হৈছে। আৰু বেক চাইড এইটো ইয়াত আছে, আপুনি এইটো এইটো 360 আপুনি ঘূৰাব পাৰে, নটটো টাইট কৰি দিব। এইটো আপোনাৰ খুব ধুনীয়া, কিন্তু এইটো চলভিক হয়, কোম্পেনীটো বহুত ভাল, মই যিমানটো গম পাইছোঁ। আনিছোঁ যদিও ইয়াৰ ৰিকমেণ্ড কৰিছোঁ মোক এজন ফ্ৰেণ্ডেতো, তাৰপৰা মই কৈছোঁ। আৰু এইটো আপুনি ডি এছ এল আৰ ষ্টেণ্ডত লগাব পাৰে। এইটো মই দেখুৱাম এতিয়া। এইটো হৈছে একেলগে আহিছিলে পাৰ্চেলটোৰ ভিতৰতে, এইটো বয়াৰ এটা মাইক্ৰ'ফোন। এইটো বয়াৰ মাইক্ৰ'ফোন, ফাৰ্ষ্ট মই বয়াৰ মাইক্ৰ'ফোনটো আপোনালোকক আনবক্সিং কৰি দেখুৱাইছোঁ। ভাল, বহুত ভাল হয় কোৱালিটি, মই যিমান দূৰ জানো। এইটো মেইন প্ৰডাক্টটো ইয়াতে আছে, আৰু ইয়াতে আপোনালোকৰ সুবিধাৰ্থে শিকিবলৈ কিছু আছে, কেনেকৈ আপোনাৰ ইউজ কৰিব পাৰি। এইটো ইউজাৰ মেনুৱেলি বুলি ক'ব পাৰি, এইটো আছে। এটা ৰাখিছোঁ, থৈছোঁ। মেইন প্ৰডাক্টটো হৈছে এইটো, মেইন প্ৰডাক্টটো এইটো, এইটো বয়া। এইটো ব্লগিঙৰ কাৰণে বহুত সুবিধাজনক, বা আপোনালোকে নিউজ কৰে যিকোনো, আপোনালোকে যিকোনো কামতে বৰ ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰে। ইয়াৰে ছাউণ্ড যিটো আপোনাৰ ইনপুটটো যথেষ্ট ভাল হয়, বহুতখিনি নইজ ই ৰিডিউচ কৰে।
গতি আপনাদের এই ব্যবহার করে মানে এই ব্যবহার করে মানে কেন পাইছো বারো মানে বেলেগ একটা ভিডিওত মানে আপনার জানাম এটা এই এয়া ইয়ার লগত আহিছিল এইটো ক্লিপটো এই ক্লিপটো আপোনালোকে শার্টত লগাই লব পাৰে যদি ব্লগিং বা নিউজ কিবা কৰে তার এই ক্লিপটোৰ থ্রুয়েদি আপনি শার্টটোত মাইক্রোফোনটো হোল্ড কৰি ৰাখিব পাৰে আৰু এইটো হৈছে ক্যাপটো মাইক্রোৰ ক্যাপটো এইটো যে ক্লিপটো কৰোৱে আৰু হল এইটো 1.5 mm ৰ জেক আপনাদের সাধারণত ডর ডর মাইক মেশিন কানেক্ট করব বা কিছু হোম থিয়েটার এনেক সিস্টেম থাকে এই কানেক্ট করে লাই আর এই যদি আপনাদের লগাব বিচার মোবাইল লগাই ইউজ করবেন এই বহু ভাল হয় আর ইয়ার ভিতর বেটারি লগাব লাগিব এই মাইকটির ভিতর এই কনডেন্সার আপনার বেটারি লগাব লাগিব ইয়াত বেটারি পোলারিটি চেক করব ব্যাক সাইড পজিটিভ নেগেটিভ সেইমতে লগাব লাগিব এইটো এটা হয়ে গেছে ধুনকে লগাই দিব এইটো হয়ে গেছে এটা আমি এই মোবাইল হোল্ডারটো এই DSLR স্ট্যান্ডার্ডর লগত কেনে ফিট করবো পারে দেখাইছো এইটো মই ইয়াতে আসলে এইটো খুলি লৈছো এইটো ইয়াতে মিলাই লব লাগিব এইটো নটটো মিলাই লব ইয়ার লগত লৈ ইয়ার পিছফালে এইটো নট আছে এইটো মিলাই লব লাগিব এই নটটো দি এইটো নটটো ইয়ার লগত কানেক্ট কৰি দিব লাগিব এই নটটো কানেক্ট হৈ আছে এতিয়া যিমানখিনি পৰিমাণ টান কৰিলে সুবিধা হয় ইমানে টান কৰি লব অভার টান কৰিলে হয়তো ভাগি যাব পাৰে আৰু এইটো আনি ইয়াতে ফিট কৰিব লাগিব ফিট করা হওয়ার পাছত এইটো লক কৰি দিব লাগিব এইটো লক এইটো ফ্রি কৰি লৈছিল তো এইটো লক কৰি দিব লাগিব এতিয়া আপোনাৰ হৈ গৈছে ইয়াতে আপোনাৰ মোবাইলটো লগাব পাৰিব মোবাইলটো দি মোবাইলটো লগাই লব পাৰিব এইটো সুবিধা মতে এইটো মোবাইলটো ফিট হৈ গৈছে এতিয়া এইটো আপনার মিলাই লব লাগিব এইটো আপনার এই গিয়ারডাল এনেকে আর এইফালে লক আছে লক বিলাক কৰিব লাগিব লক কৰি লব লক কৰি লব লক কৰি লব লাগিব আ সুবিধা হিসাবে আপনাদের ধুনকে এইটো লৈ লব পাৰিব এইটো আপনাদের আর এইটো ইয়াক আপনার যদি ক্যামেরাটা আপনি ঘুরাই লোক বিচারছে মোবাইলটোর তাহলে এই নট অকান ঠিক করে ঢিলাই লৈ আকৌ টাইট করে দিলে হবে আপনাদের যদি মোর ভিডিওটি চাই ভাল পাইছে তেনেহলে মোর ভিডিওটো এটা লাইক শেয়ার আর কমেন্ট করব আর কাকতে থাকা বেল আইকনটো দবাই অল করে দিব যাতে আহিবলগীয়া ভিডিওখিনি আপনাদের পাই যায়।